নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সঁহাৰি অসম ইউটিউব চেনেলৰ উন্নতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। আৰু আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোত আপোনালোকে জানিব যে কেনেকৈ আপুনি আপোনাৰ যিকোনো পাছৱৰ্ড ফটোগ্ৰাফ ৰিচাইজ কৰিবলৈ পাৰিব। যিকোনো এককত পিক্সেল, মিলিমিটাৰ, চেণ্টিমিটাৰ, ইঞ্চ যিকোনো এককত এইটো আপোনাৰ প্ৰয়োজন হ'ব যেতিয়া নেকি আপুনি কোনো ধৰণৰ অনলাইন ফৰ্ম ছাবমিশ্যন কৰিব বা কোনো পোষ্টৰ বা কোনো জবৰ কাৰণে আপুনি অনলাইন এপ্লিকেশ্যন ফিল আপ কৰিব। তেতিয়া আপোনাক এটা নিৰ্দিষ্ট চাইজত ফটোগ্ৰাফহে আপোনাক আপলোড কৰিবলৈ দিয়া হয় বন্ধুসকল। এনে ক্ষেত্ৰত আপুনি কি কৰিবলৈ পাৰিব, আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'তে আমি সেইটোৰ বিষয়ে জনাম। বন্ধুসকল, আপোনালোকে যেতিয়া নেকি যিকোনো ফটোগ্ৰাফ আপুনি আপোনাৰ মোবাইল ফোন বা কেমেৰাৰে আপুনি কেপচাৰ কৰে, তেতিয়া আপোনাৰ সেই ইমেজখনৰ যিটো চাইজ থাকিব সেইটো আপোনাৰ অনলাইন এপ্লিকেশ্যনখন ছাবমিট কৰাৰ সময়ত মেটচ নকৰিব পাৰে। বন্ধুসকল, বেছিভাগ সময়তে আপোনাৰ মোবাইল বা আপোনাৰ কেমেৰাৰে যিসমূহ আপুনি পিক কৰে সেই ফটো আপোনাৰ মেটচ নকৰে কোনো অনলাইন এপ্লিকেশ্যন ছাবমিট কৰাৰ সময়ত। বন্ধুসকল, তেতিয়া আপুনি আপোনাৰ সেই ফটোগ্ৰাফখন ৰিচাইজ কৰিবলগীয়া হয় বন্ধুসকল। এইটো কৰাৰ বাবে আপোনাৰ যিকোনো কম্পিউটাৰৰ আপোনাৰ ফটোশ্বপ বা কোনো ফটো এডিটৰৰ প্ৰয়োজন হয় বন্ধুসকল। আপোনাৰ বেছিভাগ কামতেই আপোনাৰ এইটো ফটোশ্বপত এডিট কৰি আপোনাৰ ৰিচাইজ কৰা হয় বন্ধুসকল। এইটো আপোনাৰ পিক্সেল হ'ব পাৰে, মিলিমিটাৰত থাকিব পাৰে, চেণ্টিমিটাৰত থাকিব পাৰে বা ইঞ্চিত থাকিব পাৰে বন্ধুসকল। তেনে ক্ষেত্ৰত আপুনি এই কামটো আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনটিৰ পৰা কেনেকৈ কৰিব পাৰিব সহজতে বন্ধুসকল। আহক তেন্তে আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ মাজে আমি সেইটো আপোনাক জনাওঁ বন্ধুসকল। আহক তেন্তে পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বন্ধুসকল, তাৰ কাৰণে চিম্পলি আপোনাৰ প্লে ষ্ট'ৰৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। সেই এপ্লিকেশ্যনটোৰ আপোনাৰ চিম্পলি লিংকটো আপোনাক মই ডেছক্ৰিপশ্যন পাৰ্টত এড কৰি দিম। তাৰ পৰা আপুনি সেই এপ্লিকেশ্যনটো চিম্পলি ডাউনলোড কৰি ল'ব। ইয়াত মোৰ এপ্লিকেশ্যনটো ডাউনলোড কৰি ইনষ্টল কৰা আছে, গতিকে ইয়াক মই চিম্পলি অ'পেন কৰি আপোনাক দেখাই দিছোঁ। এইটো দেখিছে, সেইটো হৈছে আপোনাৰ ফটো ৰিচাইজৰ এপ্লিকেশ্যন। এইটোৰ মাধ্যমেৰে আপুনি যিকোনো ইমেজ হওক বা যিকোনো ফটোগ্ৰাফ হওক, মোবাইল বা আপোনাৰ কেমেৰাৰে পিক কৰা যিকোনো ফটোগ্ৰাফ হওক আপুনি ৰিচাইজ কৰিবলৈ পাৰিব। যিকোনো আপোনাৰ এককত পিক্সেল, চেণ্টিমিটাৰ, মিলিমিটাৰ আৰু আপোনাৰ ইঞ্চ যিকোনো আপোনাৰ এককত আপুনি এইটো ৰিচাইজ কৰিবলৈ পাৰিব ইজিলি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনটোৰ পৰা এই এপ্লিকেশ্যনটো ব্যৱহাৰ কৰি। আহক বন্ধুসকল, এই এপ্লিকেশ্যন ব্যৱহাৰটো আপোনাক মই দেখাই দিছোঁ। প্ৰথমতে আপুনি ইয়াত ফটোখন যিখন আপুনি ফটোগ্ৰাফ আপোনাৰ ৰিচাইজ কৰিবলৈ বিচাৰে সেইখন আপুনি ইয়াত লোড কৰি ল'ব। আপুনি প্ৰথম যিটো আপোনাৰ ইমেজ বটন পাইছে সেইটো ক্লিক কৰি আপুনি ফটোখন লোড কৰি ল'ব, নাইবা আপুনি ইয়াত কেমেৰা বটনত ক্লিক কৰি আপোনাৰ ফটোটো ক্লিক কৰি ল'ব যিটো ফটো আপোনাৰ প্ৰয়োজন হয়। তাৰপিছত আপুনি ইয়াত ফটোটো লোড কৰি লোৱাৰ পিছত বা ইম্পৰ্ট কৰি লোৱাৰ পিছত তাক আপুনি ৰিচাইজ কৰিবলৈ কি কৰিব, আপোনাৰ যিটো একক আছে সেই এককটো আপুনি ইয়াত চুজ কৰিব লাগিব। সেইটো আপোনাৰ পিক্সেল হ'ব পাৰে, চেণ্টিমিটাৰ হ'ব পাৰে, মিলিমিটাৰ হ'ব পাৰে আৰু আপোনাৰ ইঞ্চ হ'ব পাৰে। সেইটো আপুনি ছিলেক্ট কৰি ইয়াত আপোনাৰ যিটো লেন্থ আৰু ৱেইট থাকিব দুয়োটা আপুনি ৱেইট আৰু হাইট দুয়োটা আপুনি ইয়াত ছেট কৰি দিব। আপোনাৰ যিটো ৰিকুৱাৰমেণ্ট হয় সেই অনুসৰি ইয়াত যেতিয়া নেকি আপুনি ৱেইট হাইট আপুনি ছেট কৰি দিব, তেতিয়া আপুনি ইয়াত তিনিটা অপশ্যন পাব তলপিনে। আপোনাৰ তলৰ পিনে আপুনি যেতিয়া তিনিটা অপশ্যন পাব, এটা আপোনাৰ শ্বেয়াৰৰ অপশ্যন পাব আৰু এটা আপোনাৰ ডাউনলোডৰ অপশ্যন পাব। ডাউনলোডৰ অপশ্যনেৰে আপুনি চিম্পলি ফটোখন আপোনাৰ গেলাৰীত ছেভ কৰিবলৈ পাৰে। শ্বেয়াৰ অপশ্যনেৰে আপুনি হোৱাটছআপ বা অন্য কোনো এপ্লিকেশ্যনত এইটো শ্বেয়াৰ কৰিবলৈ পাৰে। আৰু আপোনাৰ প্ৰিণ্ট অপশ্যনেৰে আপুনি ডাইৰেক্টলি প্ৰিণ্ট কৰিবলৈ পাৰে যদিহে আপোনাৰ কোনো প্ৰিণ্টাৰ কানেক্টেড আছে, নাইবা ৱায়াৰলেছ প্ৰিণ্টাৰ আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ লগত কানেক্টেড আছে, তেতিয়া আপুনি ডাইৰেক্টলি এইটো প্ৰিণ্ট আউট কৰিবলৈ পাৰে আপোনাৰ প্ৰিণ্টাৰলৈ বন্ধুসকল। এইটো আপোনাৰ চিম্পল এপ্লিকেশ্যন হয়। প্ৰথমতে আপুনি এককটো চুজ কৰিব, তাৰপিছত ফটোখন লোড কৰাৰ পিছত প্ৰথমতে এককটো চুজ কৰিব। তাৰপিছত আপুনি ইয়াত আপোনাৰ যিটো আপোনাৰ হাইট আৰু ৱেইট আছে সেইটো আপুনি চুজ কৰি ইয়াত আপোনাৰ ছেভ কৰি ল'ব পাৰিব। তাৰপিছত বন্ধুসকল, আপোনাৰ ফটোগ্ৰাফখন আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ গেলাৰীত ছেভ হৈ যাব। আপুনি তাৰ পৰা য'ত আপোনাৰ ব্যৱহাৰ কৰিবলৈ বিচাৰে সেইটো আপুনি ব্যৱহাৰ কৰিবলৈ পাৰিব। যদি কোনো অনলাইন এপ্লিকেশ্যন আপুনি ছাবমিট কৰিবলৈ বিচাৰে তাত আপুনি আপলোড কৰিবলৈ পাৰিব। আপোনাৰ পচন্দ অনুসৰি আপোনাৰ যিটো ৰিকুৱাৰমেণ্ট আছে সেইটো অনুসৰি আপুনি ইয়াক এনেদৰে ৰিচাইজ কৰি ল'ব পাৰিব আৰু আপোনাৰ এপ্লিকেশ্যনখন সুন্দৰকৈ ছাবমিট কৰিবলৈ পাৰিব বন্ধুসকল। দেখিবলৈ পাইছে ইয়াত আপোনাৰ বেলেগ ফিল্টাৰ আছে। সেই ফিল্টাৰবোৰ আপোনাৰ ইমেজখনত বা ফটোগ্ৰাফখনত এপ্লাই কৰিবলৈ পাৰে যদিহে আপুনি বিচাৰে। তাৰপিছত আপুনি এই ফিল্টাৰটো এপ্লাই কৰি আপোনাৰ ফটোটো ৰিচাইজ কৰি ল'ব পাৰে বন্ধুসকল। এনেদৰে আপুনি এই সুন্দৰ এপ্লিকেশ্যনটো ব্যৱহাৰ কৰি আপোনাৰ প্ৰয়োজন অনুসৰি আপোনাৰ ইমেজখন আপুনি ৰিচাইজ কৰিবলৈ পাৰে বন্ধুসকল। আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোত আপুনি আশা কৰিলোঁ বুজি পালে যে কেনেকৈ আপুনি আপোনাৰ যিকোনো ফটোগ্ৰাফ আপুনি ৰিচাইজ কৰিবলৈ পাৰিব আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ পৰা ইজিলি বন্ধুসকল। আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোত এইখিনি লগ পাম অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'ত। ধন্যবাদ, জয় অসম।